সকল তোমালোকক মই আজি দশম শ্ৰেণীৰ সমান্তৰ প্ৰগতিৰ পাঠটি আলোচনা কৰিম এই পাঠটি তোমালোকৰ খুব সহজ গতিকে তোমালোকে মই যিখিনি আৰম্ভণি কৰিম সেইখিনি মন দি চাবা ভিডিঅ'টো লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা গতিকে মই এতিয়া পাঠটোলৈ যাওঁ ইয়াত তোমালোকক মই সুবিধাৰ কাৰণে গোটেইখিনি বস্তু তোমাৰ লিখি দিছোঁ এতিয়া প্ৰথম তোমালোকক লাগিব চাবা অনুক্ৰম ইংৰাজীতকৈ চিকুৱেঞ্চ ছিকুৱেঞ্চটো খুব দৰকাৰী অনুক্ৰম এতিয়া অনুক্ৰমৰ সংজ্ঞাটো তোমালোকে লিখি ল'বা যে কোনো নিৰ্দিষ্ট নিয়মৰ অধীনত বা বিছ গণিত ৰাখিও হ'ব পাৰে বিছ গণিত ৰাখিক ক্ৰম অনুসৰি সজালে যি আৰ্হি বা সাজোন পোৱা যায় তাকেই অনুক্ৰম বুলি কয় মই উদাহৰণৰ সহায়ত বুজাই দিয়াটো সুবিধা হ'ব প্ৰথমতে এইটো চাই যাবা কোনো নিৰ্দিষ্ট নিয়ম এটা নিয়ম থাকিব লাগিব সংখ্যাবিলাকক সাজোতে এটা নিয়মত থাকিব লাগিব আৰু ক্ৰম অনুসৰি সজাব লাগিব এতিয়া এটা আৰ্হি এটা হ'ব পেটাৰ্ণ এটা হ'ব সেই পেটাৰ্ণটোৱে কি হ'ব অনুক্ৰম এতিয়া তোমালোকৰ চাবা মই ইয়াত এইটো লিখি দিছোঁ যে দুই চাৰি ছয় আঠ এইটো চোৱা তোমাৰ দুইৰ পৰা চাৰি হৈছে এটা যোগ কি হৈছে দুই হৈছে যোগ দুই কৰিছোঁ আকৌ চাৰি লগত চাৰি লগত যেতিয়া আমাৰ আহি গ'ল আকৌ ইয়াত দুই যোগ কৰিছোঁ দুই যোগ কৰিছোঁ আকৌ ইয়াৰ লগত এতিয়া দুই যোগ কৰিছোঁ গতিকে এটা নিয়মত গৈ আছে এটা নিয়মত গৈ আছে গতিকে নিয়মত বৃদ্ধি হৈ গৈ আছে এটাৰ পিছত এটা সংখ্যা গতিকে এনেকুৱাটো থাকিব লাগিব কোনো নিৰ্দিষ্ট নিয়মৰ অধীনত সংখ্যা বা বিছ গণিত ৰাখি সংখ্যা হ'ব পাৰে বিশ গণিত ৰাখি হ'ব পাৰে কলম অনুসৰি সজা সজোৱাব লাগিব সজালে যিটো আৰ্হি সৃষ্টি হ'ব সেই আৰ্হিটো পেটাৰ্ণটোৱে হ'ব অনুক্ৰম গতিকে অনুক্ৰমৰ বিষয়ে তোমালোকে নিশ্চয় বুজি পাইছা গতিকে ইয়াত আৰু চাবা এটা ইয়াত এক পাঁচ ন তেৰ এইটো অনুক্ৰম হ'ব কাৰণ ইয়াত তুমি এক আছে প্ৰথম পটটো এক আছে নেক্সটটো মই কি কৈছোঁ পাঁচ পাঁচটো কেনেকৈ পালোঁ চাৰি যোগ কৰি পালোঁ ইয়াত পাঁচ পালোঁ ইয়াৰ লগত চাৰি যোগ কৰি দিয়া পাঁচ পালোঁ ধুনীয়াকৈ তাৰপিছত নেক্সটটো এটা নিয়মৰো গৈ আছা এতিয়া নিয়ম মানি চলিছে আকৌ এই পাঁচৰ লগত তুমি এটা চাৰি যোগ কৰি দিয়া চাৰি যোগ কৰি ন পালা এনেকৈ ধৰণৰ গৈ আছে তাৰপিছত তেৰ পাবা তুমি গম পাই গ'লা যে ইয়াৰ লগত আমি যদি আকৌ এটা চাৰি যোগ কৰি ন লগত এইফালে তেৰ হৈ যাব গতিকে এনেকৈ নিয়মৰ নিয়ম মানি এটা চলি আছে এটা নিয়ম মাতিছে গতিকে সেইটো অনুক্ৰম হ'ব এতিয়া তোমালৈ চোৱা ইয়াত চোৱা নেক্সট এটা মই আকৌ উদাহৰণ দিছোঁ দুই তিনি পাঁচ সাত এইবিলাক দুই তিনি পাঁচ সাত এঘাৰ দিছোঁ এতিয়া এইটো এটা কিবা নিয়ম মানি চলিছেনে তোমালোক চোৱা ভালকৈ চোৱা ইয়াত কিন্তু দুই লগত এক যোগ কৰিলে তিনি হ'ল কিন্তু তিনিৰ লগত এক যোগ কৰিলেতো নহ'ল চাৰি হ'ব আছিল গতিকে আকৌ ইফালে আকৌ দুই যোগ কৰিছো ইফালে আকৌ তোমাৰ চাৰি যোগ কৰিছো গতিকে কোনো এটা নিয়ম মানি চলা নাই বুলি কৈছো আমি হয় নিয়ম এটা মানি চলা নাই ইয়াত ক্ৰমটো বা গৈ থাকোঁতে হয় বঢ়াও হোৱা নাই কমাও হোৱা নাই তেতিয়াহ'লে কি কিন্তু এটা অনুক্ৰম হ'ব কিয় হয় চোৱা অনুক্ৰম হব কিয় অনুক্ৰম হব যে আমি যদি চাওঁ ই এটা নিয়ম মানি চলিছে বিশ গণ্টাৰ নিয়ম মানিছে কি বিশ গ্ৰন্থ নিয়ম ই সকলো মৌলিক সংখ্যা কমত আছে চোৱা দুই দুই পিছত কি আছে তিনি তিনিৰ পিছত পাঁচ পাঁচৰ পিছত সাত এঘাৰ এইবিলাক এটা মৌলিক সংখ্যাৰ সংঘতি মৌলিক সংখ্যাত আছে সংখ্যাকেইটা ক্ৰম অনুযায়ী মৌলিক সংখ্যা সজোৱা হৈছে সৰুৰ পৰা ডাঙৰলৈকে সেইকাৰণে সি অনুক্ৰম হব সি এটা নিয়ম মানি চলিছে মেথমেটিকেল ৰুল এটা মানি চলিছে তেনেকৈ ধৰা সেইকাৰণে ইয়াতে কিন্তু অনুকূল হ'ব কিন্তু এটা এটা অংগ চাবা তুমি আৰু ধৰ তুমি ধৰা ছাপ'জ তোমাৰ দুই ল'ৰা ইয়াত মই সাত ল'লোঁ ইয়াত দহ ল'লোঁ ইয়াতে বিছ লৈছোঁ এনেকৈ আমি তাত লিখি দিওঁ ইয়াত কিন্তু কিন্তু কোনো ধৰণৰ এটা নিয়ম মানি চৰা নাই এইকেইটা কোনো সংখ্যা আমি কি সংখ্যা এইকেইটা আমি ক'ব নোৱাৰোঁ দুই সাত দহ বিছ গতিকে কোনো নিয়ম মানি চৰা নাই ইয়াৰ পৰা ইয়াৰ পৰা গ'লে ইয়াৰ পৰা পাছ হ'ল আকৌ ইয়াৰ পৰা তোমাৰ নহ'ব মিনিমিলে আমাৰ অন্তবিলাক বৃদ্ধিটো কেনেকৈ হৈছে আমি ক'ব নোৱাৰোঁ এই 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 আমি ক্ৰমটো আমি হ্ৰাস বৃদ্ধিও কৰিব নোৱাৰিলোঁ তাৰপিছত আমি ক'ব নোৱাৰোঁ কি সংখ্যাকেইটা গতিকে এইটো কিন্তু অনুক্ৰম নহয় এইটো অনুক্ৰম নহয় এইটো অনুক্ৰম নহয় কাৰণ ই কোনো নিয়ম এটা মানি চলা নাই মেথমেটিকেলি কোনো নিয়ম এটা মানি চলা নাই গতিকে এইটো কিন্তু গুৰুত্ব দিবা যে ই কিন্তু এটা নিয়ম মানি চলিছে কাৰণ ই এটা আমাৰ মৌলিক সংখ্যাবিলাক ক্ৰম অনুযায়ী আমি লিখি গৈছোঁ গতিকে আৰু অনুক্ৰমবিলাক সদায় ক্ৰমক্ৰমা দি এইটোৰ পিছত এইটো এইটো পিছত এইটো কৰ্মক্ৰমা লিখা হয় অনুক্ৰমবিলাক অনুক্ৰমবিলাক লিখোঁতে আমি ক্ৰমা ব্যৱহাৰ কৰিব গতিকে আমাৰ অনুক্ৰমৰ বিষয়ে তোমালোকে নিশ্চয় গম পালা এতিয়া আমাৰ আহিব পথ পথটো একো কথা নাই যিবিলাক যিবিলাক সংখ্যাৰে বা ৰাখিৰে এটা অনুক্ৰম গঠিত হৈছিল সেইবিলাক পদীটি একোটা পথ এতিয়া আমাৰ দুই চাৰি ছয় আঠ এইটো হৈছে ইয়াত চোৱা এইটো এটা পদ এইটো এটা পদ হ'ব পদবিলাকক আমি আধা আধা এ আশ আৰু এ ওৱান এটা প্ৰথম পথ এইটো দ্বিতীয় পথ এইটো তৃতীয় পথ এইটো প্ৰথম পথ হ'ব এইটো প্ৰথম পথ এইটো প্ৰথম পথ এইটো দ্বিতীয় পথ এইটো দ্বিতীয় দ্বিতীয় পদ এইটো তৃতীয় পদ হ'ব এই থ্ৰী তৃতীয় পদ তৃতীয় পদ এনেকে আমাৰ গৈ থাকিব গতিকে ইয়াত যিবিলাক সংখ্যাৰে বা ৰাশিৰে এটা অনুক্ৰম গঠিত হৈছিল এই অনুক্ৰমটো গঠিত হয়তো আমাৰ দুই চাৰি ছয় আঠ এই সংখ্যাটো আমি লৈছিলো আমি গতিকে যিবিলাক সংখ্যাৰে বা ৰাশিৰে এটা অনুক্ৰম গঠিত হয় সেইবিলাকৰ প্ৰতিটোৱেই এই পূল প্ৰতিটোৱে একোটা পদ গতিকে আমি প্ৰথম পদক এ ওৱানেৰে বুজালোঁ দ্বিতীয় পদক আমি এ টুৰে বুজাব পাৰোঁ এ থ্ৰীয়ে বুজাব পাৰোঁ এ ফৰ আৰু কিছু কিছুমান কিতাপত টি ওৱান টি টু টি থ্ৰী এনেকৈ দিছে গতিকে আমি এ ৱান এ টু এ থ্ৰী এনেকৈ লিখিলেও হ'ব টি ওৱান থ্ৰীটো লিখিলেও হ'ব গতিকে এনেকৈ লিখিব শেষত আমি লাষ্টৰ পদটোকে মান আমি কিমান পদ কওঁ এণ্টম পদ ওলাব পাৰোঁ গতিকে লাষ্টৰ পদটো ফালে এণ্টম পদ হ'লে আমি লিখিম এ এন এইটো এণ্টম পথ এইটো এণ্টম পথ বুলি ক'ব এইটো এন টম পদ এণ্টম পথৰ চিম্বলটো এইটো এন এণ্টম পথ শেষ মানে এণ্টম পথ গতিকে আমি এনেকৈ বুজাব পাৰোঁ এইকেইটা এইকেইটা গতিকে পথটোৰ বিষয়ে তোমালোকে গম পালা কোনবিলাক পথ আচ্ছা এই পথবিলাকত আকৌ কি আছে এই পথবিলাক আমি লিখিলোঁ তাত সসীম আৰু অসীম দুটা আছে ফাইনাইট আৰু ইনফাইনাইট অৱশ্যে ইয়াতো আমাৰ শ্ৰেণীটো সেইকাৰণে কোৱা হ'ব গতিকে একেই একেই আমাৰ এইটোৰ লগত গতিকে সসীম শ্ৰেণী আছে আৰু অসীম শ্ৰেণী আছে ইংলিছত কোৱা ফাইন আৰ্ট সখীম মানে লিমিটেড গতিকে আমি যদি দুই চাৰি ছয় আঠ লিখি থ'লোঁ অনুকূল আৰু একো লিখা নাই তেতিয়া এইটো সখীম হ'ব এইটো কি হ'ব সখীম হ'ব এইটো সখীম শ্ৰেণী ইংলিছত কোৱা ফাইন আৰ্টছ সখীম লিমিটেড আমাৰ পদ আছে মাত্ৰ একেটা পদ আছে এটা দুটা চাৰিটা পাইফালে নাই আৰু গতিকে আমাৰ অসীম যদি হয় তেতিয়া আমাৰ দুই চাৰি ছয় এইটো যে ওপৰত লিখিছোঁ চোৱা আঠ গৈ আছে অসীম এইটো কিন্তু অসীম পদ হ'ব এইটো অসীম হ'ব এইটো অসীম পদ অসীম অসীম শ্ৰেণী হ'ব অসীম শ্ৰেণী নহ'ব দেই অসীম এইটো প অসীম হ'ব অসীম আমাৰ অনুক্ৰম হ'ব এইটো অনুক্ৰম হ'ব শ্ৰেণী হ'লে বেলেগ হ'ব এইটো অনুক্ৰম অসীম অনুক্ৰম এইটো কিন্তু এইটো সসীম অনুক্ৰম এইটো অসীম অনুক্ৰম অনুক্ৰমবিলাক গতিকে অসীম মানে তোমাৰ গম পালা আজি গৈ আছে শেষ নহয় ক'ত শিক্ষাৰ ক'ব নোৱাৰোঁ আৰু সসীম মানে কি ৰখি যাব মাত্ৰ চাৰিটা হ'ব পাৰে পাঁচটা হ'ব পাৰে ইয়াত অনা নিশা দত্ত দত্ত এইটো গৈ ৰাখিব দিব গতিকে এইটোতো সসীম আৰু অসীমৰ বিষয়ে তোমালোকে নিশ্চয় গম পালা এইটো সসীম আৰু অসীমৰ পদৰ বিষয়ে গম পালা যে সসীম পদ হ'লে লিমিটেড হ'ব অসীম হ'লে আমাৰ কি হ'ব অসীম হ'লে আমাৰ অসীম পদ হ'লে বহুত হ'ব শেষ ক'ব নোৱাৰিম আমি গতিকে এইখিনি কথা আমি অনুক্ৰমৰ বিষয়েও আৰু পদৰ বিষয়েও পালোঁ অনুক্ৰম কি পদ কি আমাৰ হ'ল এতিয়া তোমালোকৰ আহিব কি চোৱা প্ৰগতি আমাৰ প্ৰগতি প্ৰগ্ৰেছন প্ৰগ্ৰেচনটো কি যদি অনুক্ৰম এটাৰ এণ্টম পদ উলিয়াব পাৰি সেইবোৰক অনুক্ৰমক প্ৰগতি বুলি কোৱা হয় এতিয়া চাবা দুই চাৰি ছয় আঠ এইটো এটা অনুক্ৰম আছিল এইটো অনুক্ৰম আছিল এই অনুক্ৰমৰ আমি এণ্টম্পদ বুলিব পাৰোঁ কাৰণ দুইৰ পিছত চাৰি হ'লে আমি কি লিখিব পাৰোঁ চোৱা দুইটো আমি কি লিখোঁ দুই আমাৰ প্ৰথম দুই হ'ল গতিকে দুই গুণ দুই হ'ল চোৱা কেনেকৈ বাঢ়ি গৈছে আকৌ চাৰি আছিলে চাৰি পিছত কি লিখিব পাৰোঁ দুই পোৰণ দুই তেনেকৈ ছয় থাকিলে আমি কি লিখিব পাৰোঁ দুই পোৰণ তিনি আঠ থাকিলে কি লিখিব পাৰোঁ দুই পোৰণ চাৰি চোৱা এতিয়া গৈ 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 লাষ্টত এনটম্প হ'লে আমি এনটম্পটো কি লিখিব পাৰিম এ এন গতিকে এ এন আমি এন ট্ৰ লিখিব পাৰিম গতিকে আমাৰ দুই পূৰণ এন হ'ব কাৰণ এইটো প্ৰথম পদ আছিল এ ওৱান এ ওৱান গতিকে ইয়াত এক পূৰণ হৈছে এইটো এইটো দ্বিতীয় পদ আছিল ইয়াত চাহ দুই পূৰণ দুই হৈছে ইয়াত তৃতীয় আছিল এইটো ইয়াত তিনি আছে ইয়াত তিনি হ'ল চোৱা ইয়াত চাৰি চতুৰ্থ পদ আছিল গতিকে দুই পূৰণ চাৰি হৈছে গতিকে এইটো ইয়াত আহি গৈছে চোৱা আৰু দুইটো দুইটো চোৱা দুইটো তোমালোকৰ কমন হৈ আছে চ দুই খবৰতে আছে দুইৰে চবকে বন কৰিছ দুইৰে বন কৰি গৈছোঁ এই দুইৰে চব ইফালে কিন্তু এক দুই তিনি চাৰি এনেকৈ ওলাই গৈ আছে গতিকে ইয়াত চাওক এক এক দুই দুই তিনি তিনি চাৰি চাৰি এনটম হ'লেতো এন যে এনটম হৈ যাব এতিয়া লিখিছোঁ এনটো এনটম বদ হৈ গ'ল তেতিয়া ধৰি লওক ইয়াত এ লিখিলা এন লিখিলা এই দুই দুইটো কমন আছে দুই দুই সেই গ'ল ছাৰ তোমালোকৰ কি হৈ গ'ল এ এন ইজিকেল টু টুৱাই চেন গতিকে আমি সিহঁত লিখিব পাৰোঁ ইয়াত কোৱা আছে যদি অনুক্ৰমটোক আমি এণ্টম পদত লিখিব পাৰোঁ যদি অনুক্ৰমবিলাক দিয়া থাকে এণ্টম পদত লিখিব পাৰিলে সি হ'ব প্ৰগতি এতিয়া এটা উদাহৰণ চৰ্চা অলপ তেওঁ সংখ্যা লিখিছে যে দুই তিনি পাঁচ সাত এইকেইটাই আমাৰ বলিসংখ্যা আছিলে দুই তিনি পাঁচ সাত এই মৌলিক সংখ্যা কেইটা কিন্তু প্ৰগতি নহয় সি অনুক্ৰম হয় ই অনুক্ৰম আছে অনুক্ৰম হয় অনুক্ৰম হয় এইটো অনুক্ৰম হয় অনুক্ৰম হয় কিন্তু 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 ই প্ৰগতি নহয় কিন্তু প্ৰগতি নহয় এইটো হ'ব নোৱাৰে প্ৰগতি এইটো প্ৰগতি হ'ব নোৱাৰে এই কথা তোমালোকে মনত ৰখাই দিয়া গতিকে অনুক্ৰম হয় এইটো অনুক্ৰম হয় কিন্তু প্ৰগতি নহয় এতিয়া কিয় প্ৰগতি নহ'ল কাৰণ এই সংখ্যাটো আমি এণ্টম পদ লিখিব নোৱাৰোঁ এই সংখ্যাটো এই সংখ্যাকেইটা আমি কেনেকৈ বাঢ়ি গৈছে আমি এনটাম্প পদটো লিখিব নোৱাৰোঁ নোৱাৰোঁ গতিকে সেয়েহে ই প্ৰগতি নহয় এটা কথা তোমাৰ নিশ্চিত হ'লা যে অনুক্ৰম হ'লে কিন্তু প্ৰগতি নহয় এইটো কথা মন মনত ৰাখিবা অনুক্ৰম হ'লে কিন্তু প্ৰগতি নহয় কিন্তু প্ৰগতিবিলাক কিন্তু অনুক্ৰম সেইটো কথা ভালকৈ মনত ৰাখিবা যিমান প্ৰগতি আছে সেইবিলাক কিন্তু অনুক্ৰম হ'ব গতিকে এইটো তোমালোকে নিশ্চয় ক্লিয়াৰ হ'লে এইখিনি ইয়াৰ পিছত চোৱা ইয়াত চোৱা শ্ৰেণী শ্ৰেণী কোনবিলাক চাবা অনুক্ৰম এটাৰ পথবোৰ একে ক্ৰমত ৰাখি প্ৰতিটো দ্বাৰা সংলগ্ন কৰিলে যিটো আৰ্হি সৃষ্টি হব সেইটোৱেই হ'ব শ্ৰেণী একো অসুবিধা নাই চোৱা ইয়াত আমাৰ দুই চাৰি ছয় আঠ আছে এইটো এটা অনুক্ৰম ইয়াক মই যোগ চিনৰ দ্বাৰা সংযোগ কৰিলো চা এই প্ৰথমটোৰ লগত এইটো যোগ চিন্ধিলো চব যুগত দ্বাৰা যোগ যুগ যোগ চিন্ধিলো তেতিয়াহ'লে ই এটা কি হ'ব শ্ৰেণী হৈ যাব গতিকে তোমাৰ মন দেখিবা গতিকে ধৰ দুই চাৰি ছয় আঠ এইটো এটা অনুক্ৰম এইটো এটা কি ই এটা অনুক্ৰম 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 গতিকে ইয়াত যদি জুক চিনৰ দৰে সংযোগ কৰি দিওঁ এই জুক চিনৰ দৰে সংযোগ কৰি দিওঁ ডেফিনেশ্যনটো পঢ়িলে গম পাবা জুক চিনৰ দ্বাৰা সংযোগ কৰি দিলো তেতিয়াহ'লে ইটো কি হ'ব শ্ৰেণী হৈ যাব এইটো তোমালোকে খুব দৰকাৰী জানিব লাগে কেতিয়াবা তোমাক যদি এটা শ্ৰেণী লিখা তে বহুতেই এইটো লিখি থৈ দিয়ে শ্ৰেণীবিলাক কিন্তু আমি সদায় যোগৰ দ্বাৰা সংযোগ কৰোঁ ইয়াত কিন্তু আমি কমাৰ দ্বাৰা সংযোগ কৰোঁ অনুক্ৰমবিলাক অনুক্ৰম লিখিলে সদায় কমা দিব লাগিব আৰু শ্ৰেণীত সদায় তোমালোকে কি পাবা যোগ চিন পাবা অংকত গম পাবা অংক কৰিলে অংক অনুশীলন অংকবিলাক কৰা হ'ব গম পাবা যে শ্ৰেণী এই শ্ৰেণীটোৰ এই শ্ৰেণীটোৰ দশম পদ উল উলিওৱা এই শ্ৰেণীটোৰ একত্ৰিছত পদ উলিবা তেতিয়া মানে এনেকৈ দিব দুই যুগ চাৰি যুগ এনেকৈ দিব তেতিয়াহ'লে তোমালোকৰ মনত কনফিউজ লাগিব পাৰে কিয় যোগ শ্ৰেণী দিলে দুই চাৰি ছয় আল ইমানৰ কিয় তেনেকৈ নিদিলে গতিকে এইকাৰণে অনুক্ৰম আৰু শ্ৰেণী এই দুটা ডিফাৰেঞ্চটো গম পাই তোমাৰ নিশ্চয় ইয়াত ডেফিনেশ্যনটোতো কৈ থোৱা আছে যে অনুক্ৰম এটা পদবোৰ একে ক্ৰমত একে ক্ৰমত ৰাখিছোঁ কিন্তু খেলি মেলি নহয় কিন্তু ইয়াৰ লগত আকৌ ছয়টৰ আগত আনিম পিছত দিম তেনেকুৱা নহয় ইয়াতো ছয় টকা আগত দিম চাৰিটো পিছত দিম এনেকুৱা নহ'ব একে ক্ৰমত সজাগ হ'ব লাগিব ছা অনুক্ৰম এটাৰ পথবোৰ একে ক্ৰমত সাজি ৰাখি প্ৰতিটোৱে জোখ চিনৰ দ্বাৰা সংযোগ কৰিব লাগিব এই প্ৰথম পথ দ্বিতীয় পথ জোক চিন দিলোঁ দ্বিতীয় দ্বিতীয় জোক চিন দিলোঁ তৃতীয় চতুৰ্থ জোখ চিন দিলোঁ জোক চিনৰ দ্বাৰা সংযোগ কৰিব লাগিব বা সংলগ্ন কৰিব লাগিব দ্বিতীয়তে আৰ্হি পাম সেই আৰ্হিটোৱে হ'ব শ্ৰেণী ইয়াতে এটা কথা তোমালোকক মই আগতে কৈলোঁ সখীম শ্ৰেণী অসীম শ্ৰেণীৰ কথা গতিকে সেইটো তোমালোকে আগত পালাই সখীম শ্ৰেণী মানে লিমিটেড ইয়াতে মই এইটো মই আঠ নাই দিয়া চবৰে এটা নাই দিয়া এনেকৈ ৰাখি দিওঁ দুই চাৰি ছয় আঠ এইটো কিন্তু আমাৰ কি হ'ব লিমিটেড হ'ল এতিয়া সখীম হ'ব এইটো সখীম হ'ব এইটো কি শ্ৰেণী হ'ব তেতিয়া সখীম শ্ৰেণী এইটো সখীম শ্ৰেণী নিশ্চয় বুজি পালে সসীম শ্ৰেণী আৰু যদি ইয়াত এনেকৈ দিওঁ দুই চাৰি ছয় আঠ দছ দছ ধৰি লওঁ তেতিয়া তেতিয়া আমাৰ কি হ'ব এইটো অসীম শ্ৰেণী হ'ব ইনফানেট অসীম এইটো অসীম শ্ৰেণী হ'ব অসীম শ্ৰেণী হ'ব গতিকে সসীম শ্ৰেণী কি অসীম শ্ৰেণী কি তোমালোক ক্লিয়াৰ হ'ল অনুক্ৰমতো সসীম অনুক্ৰম অসীম অনুক্ৰম বুজাই দিয়া হৈছিল গতিকে এইখিনি তোমালোকৰ নিশ্চয় বুজি পাইছা বিশেষ টান নহয় এইখিনিও সেইখিনি টান নহয় এতিয়া তোমালোকে যোৱা সমান্তৰ প্ৰগতি এতিয়া সমান্তৰ প্ৰগতিৰ কথা আহিব এতিয়া সমান্তৰ প্ৰগতি কি চাবা তাক চৰ্দত এপি বুলি কয় আৰু এনেই এৰিপমেটিকগ্ৰেচন সমান্তৰ প্ৰগতি সমান্তৰ মানে গম পালা অন্তৰটো সমান হ'ব লাগিব সমান্তৰ ইয়াৰ পৰাই তোমালোকে এই মিনিংটোৰ পৰাই তুমি গম পালা সমান্তৰ মানে সমান সমান অন্তৰ থাকিব লাগিব গতিকে সমান্তৰ মানে সমান অন্তৰবিলাক সমান হ'ব লাগিব গতিকে ইয়াৰ দিছে এটা সমান্তৰ প্ৰগতি এনে কিছুমান অনুক্ৰম যাৰ প্ৰথম পথটোৰ বাহিৰে আন আটাইবোৰ পদে আগৰ পদটোৰ লগত এটা নিৰ্দিষ্ট সংখ্যা যোগ কৰি পোৱা যায় এই নিৰ্দিষ্ট সংখ্যাটোক সাধাৰণতে বুলি কয় এতিয়া আমি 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 একজাম্পল অহা বুজাই লৈ চাবা এক দুই তিনি চাৰি তুমি লিখি লোৱা এক দুই তিনি চাৰি এইবিলাক চাৰি সংখ্যা চাবি সংখ্যা উদাহৰণটো দিওঁ এক দুই তিনি চাৰি এতিয়া এই ইয়াত আমি কি গম পালাচা ইয়াৰ ক্ষেত্ৰত কি হৈছে ইয়াৰ ক্ষেত্ৰত প্ৰতিটো পদ প্ৰতিটো পদ এই এই পদটো চাবা এইটো হ'ল এটা পদ এইটো পদ এইটো কি হ'ল দ্বিতীয় পথ এইটো দ্বিতীয় দ্বিতীয় পদ এইটো এই টু আৰু এইটো আছিল প্ৰথম পথ এ ওৱান চোৱা ইয়াৰ দ্বিতীয় পদটো কি হৈছে আগৰ পদতকৈ এক বেছি চোৱা আগৰ পদতকৈ এক বেছি আকৌ ইয়াত চাবা ইয়াৰ আগৰ পদটো আছিলে দুই এইটো তৃতীয় এইটো তিনি নম্বৰ পদ এ থ্ৰী এই পদটো আকৌ আগৰ পদতকৈ কি বেছি এক বেছি আকৌ ইয়াত যেনেকুৱা হ'ব এই পদটোতকৈ ই আগৰ পদতকৈ কি বেছি এক বেছি এক বেছি গতিকে গম পালা যে তোমালোকে যে এটা সমান্তৰ প্ৰগতি এনে কিছুমান অনুক্ৰম যাৰ প্ৰথম পথটোৰ বাহিৰে প্ৰথম পদটো হ'ব নালাগে প্ৰথম পথটো চোৱা প্ৰথম পথটোৰ এইখিনি মন প্ৰথম পথটোৰ বাহিৰে আন আটাইবোৰ পদেইবোৰ বাকী যিমান ইয়াৰ পৰা ইয়াক বাদ দি পেলাই ইয়াৰ পৰা তুমি গোটেই পথটো চাবা এইখিনি ইফালে গৈ থাকিলে আটাইবোৰ পদেই এটা নিৰ্দিষ্ট সংখ্যা যোগ কৰি পোৱা যায় নিৰ্দিষ্ট সংখ্যা যোগ কৰি পাইছো গতিকে সেই নিৰ্দিষ্ট সংখ্যাটো কিন্তু কি আমাৰ সাধাৰণ ইয়াত আমি সাধাৰণ কি হ'ব এক সাধাৰণ এক হ'ব এক এই সাধাৰণটো ইংৰাজীত কয় কমন ডিফাৰেঞ্চ বুলি কয় আৰু সেইকাৰণে আমাক ইংলিছত লিখোঁতে ইয়াক এলফাবে লিখা হয় এই ডি মানে ওৱান এইটো লাগিব আৰম্ভ কৰোঁতে আমাক আকৌ কেনেকৈ ওলোৱা হয় চাবা তিনিৰ পৰা দুইবিধ কৰিবা ইয়াত দুইৰ পৰা এক বিষ কৰিলা তাৰমানে এ টু পৰা তুমি এক বিষ কৰিলা এক পালা এইটো আছিল এ টু পদ এ ওৱান পথ এক পালা এইটো এই ঠিক তুমি ধৰা এতিয়া নেক্সট তোমাৰ তিনি নম্বর পথৰ বা দুই নম্বর পদ বিষ করে দিয়া তুমি একে পাবা চা ইয়াতো তুমি একে পাবা এইটো এইটো এক পাবা এনে গিয়ে থাকা এইটো যে এক পালা তুমি তিনিৰ পৰা ধৰা দুই বিয়োগ কৰিলে এক পালাম এইটো এক পালাম গতিকে এই থ্ৰী এই থ্ৰীৰ পৰা কি বিষ কৰিছিলা এইটো এক এইটোৱে সমান্তৰ চা এই অৰ্থতে বুজি পেলা সমান্তৰ মানে সমান্তৰ অন্তৰ বিলাক সমান সমান্ত ইয়াৰ ইটোৰ পাতি বিক্ৰ যি পাম ইটোৰ পাতি বিক কৰিলে যি পাম ইটোৰ পাতি বিক্ৰ যি পাম আৰু সদায় মইতো কিবা এই দ্বিতীয়টোৰ পৰা প্ৰথমটো বিষ কৰা হয় ভুল নকৰিবা দ্বিতীয়ৰ পৰা প্ৰথম বিষ কৰিবা আকৌ তৃতীয়ৰ পৰা দ্বিতীয় এনেকে গৈ থাকিবা এই এনেকৈ গৈ থাকিলে হৈ যাব এইটো সাধাৰণতে বুলি কয় এক স্মল এটা ডিআাৰে বুজায় গতিকে তেনেকে ধৰ কেতিয়াবা তোমালোকে বেছি আমাৰ বেছিও হ'ব পাৰে কমো হ'ব পাৰে কমো হৈ যাব পাৰে এটা এক্সাম্প কমৰ দিছো ধৰা হাণ্ড্ৰেড হাণ্ড্ৰেড আছে চেভেণ্টি ফৰ্টি টেইন আছে এই এটা শ্ৰেণী আছে হাণ্ড্ৰেড ছেভেন্টি ফৰ্টি টেইন আছে ই এটা কিন্তু সমান্তৰ প্ৰগতি হয় কাৰণ তুমি চোৱা ইয়াক কি হৈছে চোৱা এই ক্ষেত্ৰত কি হৈছে এই পদটো চাওক তুমি কমি গৈছে চোৱা এইটোৰ পৰা যদি সত্তৰ বিয়োগ এশ কৈ দিয়া কি পাবা মাইনাছ ত্ৰিশ পাবা তেনেকৈ এইটোৰ পৰা বিয়োগ কৰিলো আকৌ এইটোৰ পৰা বিয়োগ কৰা তোমালোকে চল্লিছ বিয়োগ কি কৰা চেভেণ্টি কৰা ইয়াতো তুমি একে পাবা মাইনাছ থাৰ্টি পাবা আকৌ ইটো পদ বিয়োগ কৰি দিয়া দহ বিয়োগ চল্লিছ ইয়াতো মাইনাছ ত্ৰিছ পালা গতিকে কমিয়ে গৈছে ইয়াত ইয়াত আমাৰ প্ৰথম পদতকৈ এই পদটো মাইনাছ থাৰ্টি কম আকৌ এই দ্বিতীয় পদটো তেনেকৈ ইতিমধ্যে বিয়োগ কৰা মাইনাছ থ্ৰি গতিকে মাইনাছ থ্ৰি মাইনাছ থ্ৰিকৈ আমাৰ মাইনাছ থাৰ্টি মাইনাছ থাৰ্টিকৈ কমি গৈছে ত্ৰিছ থ্ৰিকৈ কমি গৈছে মাইনাছ ত্ৰিছ মাইনাছ ত্ৰিছ কমি গৈছে গতিকে বাঢ়িব পাৰে ইয়াত আমি বাঢ়িছিল আমাৰ ইয়াত আছিলে প্ৰথম ক্ষেত্ৰত প্ৰতিটো পথ তাৰ আগৰ পদতকৈ এক বেছি আছিল ইয়াত কিন্তু প্ৰতিটো ইয়াৰ প্ৰতিটো পথ কিন্তু আমাৰ আগৰ পদতকৈ মাইনাছ ত্ৰিছ কম গতিকে বেছিও হ'ব পাৰে কমো হ'ব পাৰে গতিকে ইয়াতে আমাৰ কমন ডিফাৰেঞ্চ কি হ'ব স্মল এটাৰ বুজা মাইনাছ থাৰ্টি এইখিনি গতিকে আমি এটা কথাতে গম পাই গ'লো যে আমি এটা নিশ্চিত হ'লোঁ যে আমি যদি এইবিলাক আমাৰ সমান্তৰ বুলি দিব কিন্তু কেতিয়াবা কেতিয়াও সমান্তৰ বুলি নহ'ব পাৰে ছাপ'জ তুমি এটা অংকীয়া তিনি পাঁচ ন বাৰ এনেকৈ দিলা ইয়াত তুমি চাবা পাঁচৰ পৰা তিনি বিক কৰা কি পাবা দুই পালা নৰ পৰা যদি তুমি বিক কৰি দিয়া ন বিয়োগ পাঁচ তুমি চাৰি পালা এইটো এইটো সমান্তৰ হোৱা নাই আমি দুটা চাই গম পাই গ'লোঁ সমান্তৰ নহয় গতিকে এইটো কিন্তু সমান্তৰ প্ৰগতি ই কিন্তু সমান্তৰ নহ'ব তাৰমানে এ পি নহয় সমান্তৰ প্ৰগতি নহয় গতিকে কোনটো সমান প্ৰগতি হয় কোনটো নহয় এতিয়া তোমালোকে নিশ্চয় গম পালা আৰু এটা আমাৰ কথা হ'ল আমি যেনেকৈ ইয়াত আমি প্ৰথম পথটো আমি এ এ বুলি ধৰিলোঁ এ মানে দুই ধৰ এই মানে দুই ইয়াত সাধাৰণতে কি পাইছিলোঁ আমি আমাৰ ওলাই থোৱা আছিল যে ডিজিকেলি কিমান হ'ব ইয়াত চাৰি বিয় দুই দুই হ'ল একে ওলালে তোমাৰ নিশ্চয়তে গম পালা যে প্ৰথম পথটো এ ওৱান এ ওৱান চাপ'জ এ ওৱান আছিলে এ ওৱান ধৰিলোঁ এ ওৱান এইটো এ টু এইটো এ থ্ৰী এইটো এ ফ'ৰ ইয়াত এ ওৱান বুলি কোৱাৰ লগে লগে প্ৰথম পদটো সদায় কেনেকৈ ল'বা যে আমাৰ এ ওৱান এ ওৱান মানে আমাক দুই দিয়া আছে এ টু এ টু বো ওলাম দিব গতিকে এটা কথা মনত ৰাখিবা ডি টো যোগ কৰি গ'লে হৈ গ'ল গতিকে আমাৰ ইয়াত দুই আছে দুই যোগ দুই চাৰি হৈ গ'ল গতিকে আমাৰ দুই মানে কি আছিল এ মানে কি আছিল তাৰপিছত আকৌ ডি মানে কি আছিল ডি এ প্লাছ ডি পেলা গতিকে এনেকৈ ধৰণৰ এটা শ্ৰেণী পাবা যিটো সাধাৰণ শ্ৰেণী বুলি কয় আমাক গতিকে ইয়াত এ ওৱান মানে আমাৰ মই এ ধৰিছিলোঁ এ মানে দুই ইয়াত মই এ ধৰিলোঁ গতিকে ইয়াত এই পাই গ'লা বা তোমালোকে এনেকৈ দুই লিখি পেলাই তোমালোকেতো এ লিখিব পাৰা একো নহয় নাই গতিকে এ থ্ৰী এনেকৈ গৈ থাকিব দুই দুইকেইটা যোগ হ'ব আকৌ দুই যোগ দুই গতিকে দুটা হ'ল গতিকে ইয়াত এ ইয়াত ডি প্লাছ ডি একচুৱেলি এ প্লাছ কি হ'ল টুৱাইচ ডি হ'ল গতিকে এটা শ্ৰেণীটো আমি গম পালোঁ যে প্ৰথম পৰ্যায়ৰ লগত সাধাৰণতে যোগ কৰিলে দ্বিতীয়টো পাম আকৌ দ্বিতীয়টোৰ লগত ডি যোগ কৰিলে পাম গতিকে এটা শ্ৰেণী পাব এনেকৈ এ এ প্লাছ ডি এ প্লাছ টুৱাইচ ডি এইটো হ'ল আমাৰ সাধাৰণ আহি সমান্তৰ প্ৰগতিৰে সাধাৰণ আহি তেতিয়া তোমালোকৰ সমান্তৰ প্ৰগতিৰে সাধাৰণ আহিটো এনেকুৱা হ'ব গতিকে ইয়াৰ আগতো আহি যাব পাৰে মাইনাছত এ মাইনাছ ডি এ মাইনাছ টুৱাইচ ডি ইফালেও আহি যাব পাৰে এনেকৈ ইফালে তোমালোকে আহিলেও এনেকুৱাও হ'ব ইফালেও আহি যাব পাৰে এইটো তেতিয়া মনত ৰাখিবা ইফালে লিখিব এ মাইনাছ কি হ'ব ডি হ'ব এ মাইনাছ টুৱাইচ ডি হ'ব এইটো আমাৰ সাধাৰণ আৰ্হি পিছত তোমালোকক এই বিষয়ে বুজাই দিয়া হ'ব গতিকে ছাত্ৰ ছ্ৰীসকল তোমালোকৰ পিছত এণ্টম বট লোৱা এণ্টম্বল কেনেকৈ উলিওৱা হয় নেক্সট ভিডিঅ'ত দিয়া হ'ব আৰু তাৰ অংকবিলাক কৈ দিয়া হ'ব আজি ইয়াতে মই ভিডিঅ'টো সমাপ্ত কৰিলোঁ